চোৱা বিক্ৰম, ৰিমলি অন্য ছোৱালীতকৈ বেলেগ। তাইক আজিলৈকে মই যেনেকৈ কৈছোঁ, যি কৈছোঁ, তাই ঠিক তেনেকৈয়ে কৰিছে। কোনোদিন তাই মোৰ ওচৰত ওজৰ আপত্তি কৰা নাই, ডিমাণ্ড কৰি পোৱাই নাই তাই। মাজে মাজে মই ভাবি আচৰিতে হওঁ, তাই মোৰ পৰা বিচাৰিবলগীয়া একোৱেই নাই নেকি? একোৱেই নাই, কেনেকৈ নাথাকিব? মই মাহীমাক হ'লেও আজিলৈকৈ তাইক টকা পইচাৰ অভাৱত পৰিব দিয়া নাই নহয়। এতিয়াও তাই ভালৰ কাৰণে বিক্ৰমৰ লগত বিয়াখন। ৰবা, ইমান হুৰমুৰ নকৰিবা, তাই মোক কথা দিছে, তাই পৰীক্ষাটো শেষ হ'বলৈ দিয়াচোন। আংকল, আপুনি অনুমতি দিলে ৰিমলিক মই এবাৰ লগ কৰিব বিচাৰোঁ, কাৰণ নেক্সট মান্থত মই কুৱেইটলৈ যাম যে। নালাগে দিয়া বিক্ৰম, কেইদিনমানৰ পিছতে তাই পৰীক্ষাত, আৰু পৰীক্ষা দিটো তাই ঘৰলৈকে আহিব, তেতিয়া মুকলি মনে ঘৰতেই কথা পাতিবা। বিকুৱে এবাৰ ৰিমলিক লগ কৰিলেনো কি হ'ব? নালাগে দিয়ক, আংকালে আমাৰ ভালৰ বাবেহে কৈছে। দেখিলা, বিক্ৰমে যিটো কথা সহজেই বুজি পালে, সেই কথাটো তুমি দিনে দিনে নুবুজা হৈ আহিছা। বাৰু যোৱা, বিক্ৰম বহুদিনৰ মূৰত আমাৰ ঘৰলৈ আহিছে, গতিকে অলপ চাহৰ ব্যৱস্থাকে কৰাগৈ, যোৱা। বিক্ৰম, মই অকণমান ওলাই যাম, কালিলৈ ৰিমলিৰ মাকৰ বছৰীকীয়া শ্ৰাদ্ধ, এবাৰ মন্দিৰলৈকো যাম। চোৱা বিক্ৰম, আজি মোৰ যি আছে, যিটো পজিশ্যনত আছোঁ, যিটো ষ্টেটাছত আছোঁ, এইবোৰ সকলো ৰিমলিৰ মাকৰ কাৰণে হৈছে। চ' তুমি ৰাণাক ক'বা মই কালিলৈ যাব নোৱাৰিম, বেয়া পাবলৈ মানা কৰিবা। ছৰী আংকল, আচলতে মই এই দিনটোৰ কথা পাহৰিয়ে গৈছিলোঁ। নাই নাই, তোমাক আকৌ কিয় বেয়া পাম? বাৰু তুমি অকণমান বহা, মই আহোঁ। ঠিক আছে। মা, কাইলৈ দিনটোত তুমি মোক এৰি থৈ গুচি গৈছিলা, চাওঁতে চাওঁতে তুমি যোৱা 10টা বছৰ পাৰ হৈ গ'ল, আৰু এই 10 বছৰত পাপা আৰু আমাৰ ঘৰখন ইমান সলনি হ'ল। মোৰ ভাল লগা বেয়া লগা কথাবোৰ শুনিবলৈ পাপাৰ ওচৰত সময় নাই মা। তেওঁৰ এসময়ৰ ছেক্ৰেটাৰী এতিয়া তেওঁৰ ৱাইফ হয়। সঁচাকৈ মা, ভাবিলে কথাবোৰ সাঁথৰ যেন লাগে। তোমাৰ শূন্যতাই মোক বৰ আমনি কৰে মা। এইবাৰ পৰীক্ষা দি ঘৰলৈ নাযাওঁ, কিন্তু কলৈ যাওঁ? আপোন বুলিবলৈ দেখোন মোৰ কোনোৱে নাই মা। Ra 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 ra